পরীক্ষার কারণে, সেই সমূহ পরীক্ষার্থীর কারণে আমাৰ স্পেশাল টেট পরীক্ষা হব, পরীক্ষা তেওঁলোক বহিব লাগিব। 2021 বেটছৰ সেইসকল আকাঙ্ক্ষী ইন্টেন্ডিং ষ্টুডেণ্টছৰ কাৰণে পৰিস্থিতি ভাল হোৱাৰ লগে লগে পৰীক্ষা অনুষ্ঠিত হ'ব, প্ৰয়োজন সাপেক্ষে সেই পৰীক্ষা গৈ 2022 চনলৈ অনুষ্ঠিত হ'ব। আৰু অদূৰ ভৱিষ্যতে এই অসম চৰকাৰৰ টেট শিক্ষক বা অসম চৰকাৰৰ অন্য কোনো চাকৰি য'ত সাবষ্টেঞ্চিয়েলি মেট্ৰিকৰ নম্বৰ আৰু হায়াৰ ছেকেণ্ডেৰীৰ নম্বৰটোৰ ওপৰত বেছ কৰি মেৰিট এছেচমেণ্ট কৰা হয় বা সেইটো গণনা কৰা হয়, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই স্পেচিয়েল এছ এছ এল চি বা স্পেচিয়েল হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত তেওঁলোকে বহিব লাগিব। কাৰণ তেওঁলোকৰ কাৰণে এই পৰীক্ষাত যিটো নম্বৰ পালে সেইটো অসম চৰকাৰে এডুকেশ্যন ডিপাৰ্টমেণ্টে টেট পৰীক্ষাৰ ক্ষেত্ৰত বা তেনেকুৱা ধৰণৰ অন্য পৰীক্ষা য'ত নম্বৰটোৰ ওপৰত বেছ কৰিয়ে চাকৰিটো হ'ব, তাৰ কাৰণে এই পৰীক্ষাৰ ফলাফলটো প্ৰযোজ্য নহ'ব। টেট বা অন্যান্য চৰকাৰী নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ হ'লে এই শিক্ষাৰ্থীসকলে পুনৰ এটা বিশেষ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। এই বছৰৰ ছেপ্টেম্বৰ বা অহা বছৰত হ'ব পাৰে এই পৰীক্ষা। এইটো মাৰ্কিঙত মই সন্তুষ্ট নহ'লোঁ, গতিকে মোক বেটাৰমেণ্টৰ কাৰণে এটা স্কোপ দিব লাগে, বেটাৰমেণ্টৰ স্কোপটো পাব। 2 নম্বৰ, টেট শিক্ষককে ধৰি অসম চৰকাৰৰ অন্যান্য চাকৰি, অসম চৰকাৰৰ অন্যান্য চাকৰি যি চাকৰিত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ নম্বৰটো গণনা হয়, সেই পৰীক্ষাৰ কাৰণে, সেইসমূহ পৰীক্ষাৰ্থীৰ কাৰণে আমাৰ স্পেচিয়েল টেট পৰীক্ষা হ'ব, পৰীক্ষাত তেওঁলোক বহিব লাগিব। 2021 বেটছৰ সেইসকল আকাংক্ষী ইণ্টেণ্ডিং ষ্টুডেণ্টছৰ কাৰণে পৰিস্থিতি ভাল হোৱাৰ লগে লগে পৰীক্ষা অনুষ্ঠিত হ'ব,